হাবি জংঘলে আৱৰি থকা এটা ঘৰ। এই মুহূৰ্তত মই উপস্থিত আছোঁ বিশ্বনাথৰ বিহালী সমষ্টিত। বিশ্বনাথৰ বিহালীত সহযোগী কেমেৰা পাৰ্চন ইঞ্জামুলে প্ৰথমে দেখুৱাব এটা বিশেষ দৃশ্য, হাবি জংঘলে আৱৰি থকা এটা ঘৰ দেখিবলৈ পাইছে। এই ঘৰটো কোনো ভূত বাংলা নহয়, এয়া হৈছে বিশ্বনাথত 2016 চনত মুকলি কৰা এটা ITI ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান। আৰু 2016 চনতে সেই সময়ত কংগ্ৰেছ দলৰ বিধায়ক আছিলে বিহালী সমষ্টিৰ পল্লৱ লোচন দাস, বৰ্তমানৰ মন্ত্ৰী পল্লৱ লোচন দাসৰ সেই সময়ৰ সমষ্টি আছিল বিহালী। বিহালী সমষ্টিৰ বিধায়ক পল্লৱ লোচন দাস থাকোঁতে এই ITI প্ৰতিষ্ঠানখন মুকলি কৰা হৈছিল, উদ্বোধন কৰা হৈছিল। কোটি টকা ব্যয় সাপেক্ষে এই ITIখন নিৰ্মাণ কৰা হ'ল, মুকলি কৰা হ'ল। কিন্তু 2016 চনৰ পিছত আজিলৈকে কিন্তু অনুষ্ঠানটো প্ৰতিষ্ঠানটো মুকলি কৰা নহ'ল। দেখো এক প্ৰকাৰ ভূত বাংলাত পৰিণত হৈছে। আৰু বৰ্তমান সময়ছোৱাত এই যি ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানটো আছে, ইয়াত এতিয়া যিসকল বেটেলিয়নৰ আৰক্ষীৰ বেটেলিয়ন আছে তেওঁলোকৰ আশ্ৰয়স্থলী হৈছে। মই সহযোগী কেমেৰা পাৰ্চন ইঞ্জামুলক লৈ মই অলপ সোমাই যোৱাৰ কাৰণে চেষ্টা কৰিম। বিগত এটা মাহ ধৰি এই যি ITI প্ৰকল্পটো, ITI প্ৰতিষ্ঠানটোত এইসকল আৰক্ষীৰ বেটেলিয়নৰ লোক তেওঁলোকে ইয়াত আছে। মই ভিতৰলৈ সোমাই যোৱাৰ কাৰণে চেষ্টা কৰিম। দেখুৱাইছোঁ এক প্ৰকাৰ ভূত বাংলালৈ পৰ্যবেক্ষিত হৈছে। মই ইয়াৰ ছাইনবোৰ্ডখন দেখুৱাৰ কাৰণে চেষ্টা কৰিম। 5/3/2016 তাৰিখ বিশ্বনাথ জিলাৰ, তেতিয়া সেই সময়ৰ উপায়ুক্ত আছিল, ভাৰপ্ৰাপ্ত উপায়ুক্ত আছিল পল্লৱ গোপাল ঝা। তেখেতে এই বিশ্বনাথৰ নৱনিৰ্মিত ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানটোৰ ভৱনটো উদ্বোধন কৰিছিলে। আৰু দেখুৱাইছোঁ ভিতৰৰ পৰিৱেশটো। কিন্তু আজিলৈকে এই ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানটো মুকলি কৰা নহ'ল, যাৰ ফলত নেকি ইয়াত যিসকল বেটেলিয়নৰ লোক আছে তেওঁলোকে এনেধৰণে ইয়াতে থকা মেলা কৰিছে, ৰন্ধা বঢ়া খোৱা বোৱা কাম সকলো তেওঁলোকে ইয়াতে কৰিছে। মই একাংশ লোক আছে তেওঁলোকৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। মই সামগ্ৰিকভাৱে আৰু বাহিৰৰ পৰিৱেশটো, গোটেই ITI যিখন প্ৰতিষ্ঠান আছে তাৰ দৃশ্যসমূহ দেখুৱাৰ কাৰণে চেষ্টা কৰিম। একাংশ জ্যেষ্ঠ লোক আছে, তেখেতসকলৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, বিশ্বনাথত দেখিলোঁ আজি পৰিত্যক্ত অৱস্থাত, বহুদিন হৈ গ'ল। এইটোতো উদ্বোধন কৰি কৰা হৈছিলে, কিন্তু এতিয়া অনুষ্ঠানটো এডমিশ্যন দি নতুনকৈ চালু কৰিব লাগে, আৰু আৰম্ভ কৰিব লাগে। ছাত্ৰ ছাত্ৰীৰ সুবিধা হ'ব, ৰাইজৰ সুবিধা হ'ব, ইমান দিনৰ আশা আকাংক্ষা ৰাইজৰ পূৰ হ'ব। গতিকে এইটো এনেকৈ পেলাই থোৱাটো ৰাইজে বিচৰা নাই, ৰাইজে খুব প্ৰকাশ কৰিছে আৰু ইমান দুখ প্ৰকাশ কৰিছে যে এই অনুষ্ঠানটো, এই ঔদ্যোগিক প্ৰশিক্ষণ কেন্দ্ৰটো মুকলি কৰিব লাগে অনতি পলমে। সেই সময়ত ইয়াৰ বিধায়ক আছিলে পল্লৱ লোচন দাস, হয় তেখেতৰ উদ্যোগতে তেতিয়া খুব পৃথ্বী মাঝি আধাৰশিলা স্থাপন কৰিছিল, DC আছিলে, পৃথ্বী মাঝি তেতিয়া মন্ত্ৰী আছিল, তেখেতে আধাৰশিলা স্থাপন কৰিছিলে, ডাঙৰকৈ মিটিং হৈছিল ইয়াত। আৰু তাৰপিছতে এইখন ভৱন হ'ল, অনুষ্ঠানটো হ'ল, আমি ভাল পাইছোঁ। তেতিয়া কি প্ৰতিশ্ৰুতি দিছিলে যে ইয়াৰ যিসকল শিক্ষিত নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকে ইয়াত প্ৰশিক্ষণৰ কাৰণে ল'ব, তাৰপিছত তেওঁলোকে কৰ্মসংস্থানৰ সুবিধা পাব, সেইটোৱেইতো লগে লগে পাঠ্যক্ৰম আৰম্ভ হ'ব বুলি হ'ব, এইটো মুকলি কৰা হ'ব বুলি তেখেতসকলে কৈছিলে, প্ৰতিশ্ৰুতি দিছিলে। আৰু সেই প্ৰতিশ্ৰুতিতে আজি পৰ্যন্ত আপোনালোকে দেখিছে, আজি পৰ্যন্ত পূৰ হোৱা নাই। গতিকে ইয়াত ৰাইজৰ হেৰি ক্ষোভ থাকিবই, দুখ প্ৰকাশ কৰিছে ৰাইজে। আমিতো ইয়াৰ সোনকালে অনতি পলমে ইয়াৰ এই পাঠ্যক্ৰম আৰম্ভ হ'ব লাগে, আমি তাকে কামনা কৰোঁ, অনতি পলমে ইয়াত পাঠ্যক্ৰম আৰম্ভ হোৱাটো বিচাৰিছে। আপুনি ইয়াৰ বেটেলিয়নৰ হৈছে? হয়, মই বেটেলিয়নৰ। হয়, কোন বেটেলিয়নৰ? আমি 13th ABBN। হয়, কেতিয়াৰ পৰা আছিল? আমিতো ইলেকশ্যনৰ পৰা আছোঁ, ইলেকশ্যন আপোনাৰ এপ্ৰিলৰ এঘাৰ তাৰিখৰ পৰা আজিলৈকে আছোঁ আৰু এনেকৈ। আমি আহি যথেষ্টখিনি ইয়াতে কষ্ট কৰি হেৰি কৰি কিনে আছোঁ। ইয়াতে গোটেই জংঘল আছিলে? হয়, ইয়াতে আমি প্ৰথম যেতিয়া আহিছিলোঁ তেতিয়া জংঘলে আছিলে, যিহেতু আমি থকাৰ বাবে ইয়াতে পৰিৱেশটো ইমান হেৰি নাছিলে, কাৰণে আমি নিজে অলপ চাফ চিকুণ কৰি লৈছোঁ। আমাৰ সেইটো কৰ্তব্য, য'ত থাকোঁ নিজে আমি চাফ চিকুণ কৰি চলিব লাগে, যিহেতু বেটেলিয়নৰ মানুহ। আপোনালোকক ইয়াত অস্থায়ীভাৱে থাকিব? আমি অস্থায়ীভাৱে আছোঁ। হয়, এইসকল 13 APBN বেটেলিয়নৰ এইসকল লোকক অস্থায়ীভাৱে ইয়াত থকাৰ ব্যৱস্থা কৰিছে, তেওঁলোক ইলেকশ্যনৰ ডিউটিত আছে বুলি কৈছে। মই দেখুৱাৰ কাৰণে চেষ্টা কৰিম যি ITI প্ৰকল্পটো এতিয়া লাহে লাহে জখি খহি যোৱা এক প্ৰকাৰ আৰম্ভ হৈছে।
খুব ধুনীয়াকৈ ঘৰ ভৱন নিৰ্মাণ কৰা হৈছিলে, কিন্তু দেখিবলৈ পোৱা গ'ল আজি 3-4 বছৰে এই ভৱনটোত পাঠ্যক্ৰম আৰম্ভ নহ'ল। আই টি আই প্ৰতিষ্ঠানটোত পাঠ্যক্ৰম আৰম্ভ নহ'ল আৰু ইয়াৰ যিসকল লোক আছে তেওঁলোকে অনতিপলমে ইয়াত পাঠ্যক্ৰম আৰম্ভ কৰাৰ কাৰণে দাবী উত্থাপন কৰিছে। কাৰণ সেই সময়ছোৱাত প্ৰতিশ্ৰুতি দিয়া হৈছিলে যে তাৎক্ষণিকভাৱে ইয়াতে ইয়াৰ যিসকল শিক্ষিত নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকে ইয়াত ইয়াৰ জৰিয়তে পাঠ্যক্ৰমত জৰিয়তে তেওঁলোকে উচিত কৰ্মসংস্থাপনৰ বাট দেখিব, তেনেধৰণে এক আশা দিয়া হৈছিলে। কিন্তু দেখিবলৈ পোৱা গ'ল যে আজি বিগত কেইবাটাও বছৰ পাৰ হৈ যোৱাৰ পিছত আজিলৈকে কিন্তু ইয়াত কোনো ধৰণৰ পাঠ্যক্ৰম আৰম্ভ নহ'ল। মই যদি সম্ভৱ হয় আৰু লোকৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। মই আপুনি ইয়াৰ স্থানীয় হিচাপে কি ক'ব মানে এইটো 2016 চনতে অ'পেনিং হৈছিলে, কিন্তু আমি ভাবিছিলোঁ আমাৰ স্থানীয় ছাত্ৰ ছাত্ৰীসকলে ইয়াত ইঞ্জিনিয়াৰিং কৰিব বুলি ভাবিছিলোঁ, পাঠদান কৰিব বুলি, কিন্তু হৈ নুঠিলে, দুৰ্ভাগ্যৰ কথা। ইয়াত ভূত বাংলালৈ পৰিণত হ'ল, তাৰ বাদে অন্য ইয়াত একো নহ'ল। চৰকাৰ আহি আছে, গৈ আছে, কিন্তু এই ভৱনটিৰ কথা তেওঁলোকে চিন্তা নকৰিলে। আৰু এই বৰ্তমান আমি ইলেকশ্যনৰ আগলৈকে বৰ্তমান ভূত বাংলালৈ পৰিণত হৈছিল, কিন্তু ইলেকশ্যনৰ পিছত যে আমাৰ আৰক্ষী লোকসকলক ইয়াত থাকিবলৈ দিলে, তেওঁলোক থকাৰ পৰাহে অকণমান মুকলি হৈছে বস্তুটো চাবলৈ, মানে মানুহে দেখিবলৈ পাইছে যে এখন ITI কলেজ আছিল বুলি, কিন্তু তাৰ আগলৈকে ভূত বাংলালৈহে পৰিণত হ'ল, তাৰ বাদে ইয়াত একো নহ'লে। মই দেখুৱাইছোঁ এইসকল আৰক্ষীৰ 13 APBN বেটেলিয়নৰ এইসকল লোক এতিয়া ইয়াত বাস কৰে। বিগত এটা মাহ ধৰি তেওঁলোকে ইয়াতে অস্থায়ীভাৱে বসবাস কৰি আছে। ইয়া হৈছে ইয়াৰ আৰক্ষীৰ কোনো আৰক্ষী চকী নহয় বা বেটেলিয়নৰ কেম্প নহয়, এয়া হৈছে বিশ্বনাথ চাৰিআলিৰ বালিপুখুৰীত থকা যি ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ ইয়াৰ 2016 চনতে উদ্বোধন কৰা এটা ভৱন, আৰু এক প্ৰকাৰ ভূত বাংলালৈ পৰ্যবেক্ষিত হৈছে ভৱনটো। মই দেখুৱাইছোঁ সেই সময়ত ইয়াৰ বিহালী সমষ্টিৰ বিধায়ক আছিল পল্লৱ লোচন দাস, সেই সময়ছোৱাতে এই ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানটো উদ্বোধন কৰা হৈছিল, কিন্তু আজিলৈকে এই ঔদ্যোগিক প্ৰতিষ্ঠানটোত কিন্তু পাঠ্যক্ৰম মুকলি নহ'ল, যাৰ ফলত নেকি ইয়াৰ স্থানীয় লোকসকলে যথেষ্ট পৰিমাণে ক্ষোভ ব্যক্ত কৰা পৰিলক্ষিত হৈছে।